নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ অনুশীলনী 2.2 ৰ কুৱেশ্যন নম্বৰ 2 আৰু কুৱেশ্যন নম্বৰ 3 আগৰ ভিডিঅ'ত মই 1 ৰ গোটেইকেইটা কৰি দিছো যদি তোমালোকে চোৱা নাই ভালদৰে ভিডিঅ'টো চাই ল'বা গতিকে এতিয়া আমি আগবাৰো 2 নম্বৰলৈ গতিকে 2 নম্বৰত কি কৈছে চোৱা তলৰ জোৰকেইটাৰ সংখ্যা দুটা ক্ৰমে শূন্যবোৰৰ সমষ্টি আৰু গুণফল হিচাপে ধৰি প্ৰত্যেকৰে ক্ষেত্ৰত একটা দ্বিঘাত বহুপদ নিৰ্ণয় কৰা তাৰমানে ইহঁতৰ শূন্যবোৰৰ সমষ্টি আৰু এটা শূন্যবোৰৰ গুণফল হিচাপে ধৰিবা দিছি দিকেনে সিহঁতৰ দ্বিঘাত বহুপদ নিৰ্ণয় কৰিব দিছি ঠিক আছে গতিকে 1 নম্বৰটো আমাক কি দিছে 2 ৰ 1 নম্বৰটো 1/4, -1 আমি এইটো কৰিম ঠিক আছে 1 নম্বৰটো দিছে আমাক 1/4, -1 গতিকে এইটো সমষ্টি ধৰিব দিছে এইটো গুণফল ধৰিব দিছে ধৰি কেনে আমাক এটা দ্বিঘাত বহুপদ নিৰ্ণয় কৰিব দিছে ঠিক আছে গতিকে আমি লিখিম যে শূন্য দুটাৰ সমষ্টি শূন্য দুটাৰ সমষ্টিটোক আমাক 1/4 ধৰি এটা সমষ্টি ধৰিব দিছে আৰু এইটো গুণফল ধৰিব দিছে এইটো আমি লিখি ললো সমষ্টি 1/4 গতিকে আৰু আমাৰ সূত্ৰটো কি আছিল -b/a এনেকৈ লিখি ললো ঠিক আছে তাৰ পিছত আমি লিখিম যে শূন্য দুটাৰ গুণফল এইটো গুণফল ধৰিব দিছে -1 টো এতেকে আমি লিখিলো যে শূন্য দুটাৰ গুণফল আমাৰ কিমান -1 সূত্ৰটো কি আছিল আমাৰ c/a ঠিক আছে তাৰ পিছত এতিয়া তোমালোকে চোৱা আমি এনেকুৱা কৰিব লাগিব যে ওপৰৰ আমাৰ ইয়াতে এৰ মান 4 আছে ইয়াতে এৰ মান কিমান আছে 1 আছে মানে নাই ইয়াতে এৰ মান 4 আছে ইয়াতে এৰ মান 1 আছে মিলি আছে নেকি মিলিটো নাই গতিকে আমি কি কৰিব লাগিব সেম কৰিব লাগিব ইয়াতে বাৰু 1 আছে ওপৰত -1 তলত 1 গতিকে ইয়াতে এৰ মান 1 আছে ইয়াতে 4 আছে মিলি আছে নেকি মিলিটো নাই গতিকে আমি মিলিবৰ কাৰণে কি কৰিব লাগিব 4 দিব লাগিব 4 গুণ 4 তেতিয়া ইয়াৰ এৰ মান আৰু ইয়াৰ এৰ মান সমান হ'ব ইয়াতে 4 দিছো কাৰণে ইয়াতেও 4 দিছো ঠিক আছে আগে মই এনেকে c/a লিখিলো তাৰ পিছত এটো আমাৰ কিমান হল -4 গুণ -4 আৰু +4 গুণ +4 মানে নাই ইকুৱেল টু আমাৰ কিমান হল ইকুৱেল টু আমাৰ c/a ঠিক আছে ইকুৱেল টু আমাৰ কিমান হল c/a হল মানে না গতিকে -4/4 ইকুৱেল টু c/a এতেকে আমাৰ কিমান হ'ব এতেকে a ইকুৱেল টু এৰ মান আমি কিমান পালো 4 পালো ইয়াতো এৰ মান 4 বিৰ মান আমি কিমান পালো 1 মানে -1 আৰু কাৰণ যেহেতু বিৰ মান আমি 1 মানে -1 হ'ব তাত যেহেতু মাইনাস আছে আৰু চিৰ মান আমি কিমান পালো -4 ঠিক আছে আমাক যেহেতু এটা দ্বিঘাত বহুপদ ৰাশি আমাক গঠন কৰিব দিছে এতেকে দ্বিঘাত বহুপদ ৰাশিটো হ'ব আমি লিখিম এতেকে দ্বিঘাত বহুপদ ৰাশিটো হ'ব আমাৰ দ্বিঘাত বহুপদ ৰাশিটো কি হ'ব a মানে আছিল 4 হয়নে নাই 4x স্কয়াৰ তাৰমানে ax স্কয়াৰ হেকানে হেল তাৰ পিছত -x মানে কি এটো আমাৰ ax স্কয়াৰ আৰু এটো আমাৰ হ'ব কিমান হ'ব মাইনাস আছে 1 আছে যেটো অনলি x হ'ব প্লাস c ax স্কয়াৰ প্লাস bx প্লাস c মানে আমাৰ কি c মানে আমাৰ -4 এটো আছিল আমাৰ দ্বিঘাতৰ সূত্ৰটো ax স্কয়াৰ প্লাস cx প্লাস c মানে যি কোৱা আৰু গতিকে আমি মানগিটা বহাই দিছো এৰ মান ইমান বিৰ মান 1 মানে -1 আৰু চিৰ মান ইমান ঠিক আছে গতিকে এইটো আমাৰ সূত্ৰমতে মিলিছে নে নাই এনে মই জাস্ট লিখি দিছো ax স্কয়াৰ প্লাস bx প্লাস c গতিকে এইটো মতে আমাৰ এইটো মিলিছে মানে গতিকে এইটোই আৰু মেইন আনসাৰ এইটো মই জাস্ট এনে লিখি দিছো দে তোমালোকক বুজি পোৱাৰ কাৰণে ৰাখিটো তাৰ পিছত আমাক 2 নম্বৰটো কি দিছে চোৱা 2 নম্বৰটো আমাক দিছে √2, 1/3 আছে নে তাৰ পিছত মই লিখিব লাগিব যে সলিউশন শূন্য দুটাৰ সমষ্টি আমাক যেটো এইটো সমষ্টি ধৰিব দিছে আৰু এইটো গুণফল লিখিব দিছে গতিকে মই এনেকৈ লিখিলো যে শূন্য দুটাৰ সমষ্টি লিখিলো শূন্য দুটাৰ সমষ্টি আমাৰ কিমান আছে √2 ঠিক আছে আৰু অলপ মই বহল কৈ লিখিম কাৰণ তাত মিলাব লাগিব বস্তুটো আৰু শূন্য দুটাৰ গুণফল আমাক কিমান দিয়া আছে 1/3 বুলি কোৱা আছে ঠিক আছে এতিয়া আমাৰ সমষ্টিটো কি আছিল আমাৰ -b/a আছিল নে আৰু গুণফলটো আমাৰ কি আছিল c/a আছিল নে ইয়াতে চোৱা ইয়াতে এৰ মান 3 কিন্তু ইয়াতে এৰ মান কিমান 1 মিলি আছে নেকি মিলাটো নাই মানে আমি বস্তুটো কি কৰিব লাগিব মিলা নাই যেতিয়া আমি মিলাব লাগিব ইয়াতে 3 আছে নহয় গতি ইয়াতেও 3 কৰিব লাগিব তাৰ কাৰণে 3 দিব লাগিব ইয়াতে 3 পূৰণ দিছো মানে মই ওপৰতো পূৰণ দিব লাগিব ঠিক আছে গতিকে এটো হ'ব আমাৰ 3√2 কিমান হ'ব আমাৰ 3√2 আৰু তলত কিমান হ'ব 3 গুণ 3
আৰু ইয়াতেতো আমাৰ আগেৰে মাইনাছ বি বাই এ থাকিবই বুজি পাইছা ইয়াতে আমাৰ 1/3 ইকুৱেল টু চি থাকিল এতেকে আমি এৰ মান কিমান পালো আমি এৰ মান পালো 3 বিৰ মান আমি কিমান পালো বিৰ মান পালো আমি -3√2 আৰু চিৰ মান আমি কিমান পালো চিৰ মান পালো আমি 1 আমি লিখিম যে এতেকে দ্বিঘাত বহুপদ ৰাশিটো হ'ব এতেকে দ্বিঘাত বহুপদ ৰাশিটো আমাৰ কি হ'ব আমি এৰ মান পাই আমাৰ যেটো সূত্ৰটো আছিল আমাৰ সূত্ৰটো কি আছিল ax² + bx + c আছিল নে গতিকে আমাৰ সূত্ৰটো আছিল x² + bx + c সেই সূত্ৰৰ মতে মিলালে আমাৰ সূত্ৰৰ এৰ মান আছিল 3x² + bx মানে আমাৰ বিৰ মান আছিল -3√2 গতিকে প্লাস থাকিলেও মাইনাস আছে যেটো মাইনাস হৈ যাব 3√2x আৰু লাষ্টটো আছিল আমাৰ +c c মানে আছিল আমাৰ 1 গতিকে এইটো হৈছে আমাৰ দ্বিঘাত বহুপদ ৰাশি ঠিক আছে গতিকে এবাৰ আমাৰ কোৱেশ্চন নম্বৰ 3 দিছে 0,√5 মানে এইটো হৈছে আমাৰ সমষ্টি আৰু √5 টো হৈছে আমাৰ গুণফল গতিকে আমি লিখিব লাগিব যে শূন্য দুটাৰ সমষ্টি আমাৰ কিমান 0 ঠিক আছে আৰু হেতুক লিখা হয় -b/a ঠিক আছে আৰু আমি ইয়াতে লিখিম শূন্য দুটাৰ গুণফল গুণফল আমাৰ কিমান √5 আৰু গুণফলক আমাৰ কি দ্বাৰা বুজায় c দ্বাৰা বুজায় ঠিক আছে c/a এতেকে যেহেতু ইয়াত আমাৰ তলত একোনা মানে 1 আছে ইয়াৰ একোনা মানে 1 আছে গতি এৰ মান 1 ইয়াতে এৰ মান 1 ইয়াতে মিলাই থাকিব নালাগে ঠিক আছে এতেকে আমি এতিয়া ডাইৰেক্ট লিখিব পাৰো যে এতেকে a = 1 তাৰ পিছত b = -0 বুলি নহয় -0 আৰু c = কিমান আছে আমাৰ √5 আছে ঠিক আছে এতেকে দ্বিঘাত বহুপদ ৰাশিটো হ'ব এতেকে দ্বিঘাত বহুপদ ৰাশিটো হ'ব আমাৰ কিমান হ'ব x² 1 মানে কি 1x² মানে x² + bx + c আছিল এই মানে আমাৰ 1 আছে গতিকে 1x² মানে কি x² আৰু ঠিক আছে তাৰ পিছত আৰু +bx b মানে আমাৰ কিমান আছিল -0 এটা -0 মানে only 0 আৰু ঠিক আছে 0 হৈ যাব কাৰণ 0 আছে যেহেতু আৰু +2 আছিল আমাৰ cx + c c ৰ মান আমাৰ কিমান আছে √5 গতিকে √5 হয় না ইকুৱেল টু আমি -0 টো যেটো কাম নাই গতিকে x² + √5 লিখিব পাৰো এইটোৱে বুজি পাইছা তোমালোক গতিকে 4 নম্বৰটো আমাক কি দিছে চোৱা 4 নম্বৰটোত আমাক দিছে যে শূন্য দুটাৰ সমষ্টি ঠিক আছে শূন্য দুটাৰ সমষ্টি আমাক কিমান দিয়া আছে 1 দিয়া আছে সমষ্টিৰ সূত্ৰটো আছিল আমাৰ -b/a ঠিক আছে আৰু শূন্য দুটাৰ গুণফল আমাক কিমান দিয়া আছে 1 দিয়া আছে এটোতো আমাক ধৰি মানে প্ৰশ্নতে কৈ থৈ দিছে ন শূন্য দুটাৰ গুণফল কিমান দি থৈ দিছে 1 দি থৈ দিছে ইকুৱেল টু c/a বুজি পাইছা নে নাই এতেকে চোৱা ইয়াতেও এৰ মান 1 ইয়াতেও এৰ মান 1 তাৰমানে মিলাব নালাগে মিলাই আছে গতিকে আমি লিখিব পাৰো যে a = 1 b = কিমান হ'ব b = -1 হ'ব আৰু c = 1 হ'ব এতেকে দ্বিঘাত বহুপদ ৰাশিটো হ'ব সূত্ৰটো আমাৰ কি আছিল দ্বিঘাত বহুপদ ৰাশি ax² + bx + c এই মানে আমাৰ কিমান আছে 1 মানে 1x² মানে 1 মানে কি ডাইৰেক্ট x² হ'ব +bx b ৰ মান আমাৰ -1 আছে গতিকে ডাইৰেক্ট -x হ'ব ঠিক আছে -x আৰু c মানে আমাৰ কিমান আছে c মানে 1 আছে গতিকে ডাইৰেক্ট +1 হ'ব এটো হৈছে আমাৰ দ্বিঘাত বহুপদ ৰাশি বুজি পাইছা তোমালোক ইয়াৰ পিছত আমি কৰিম 5 নম্বৰ ঠিক আছে 5 নম্বৰটো আমাক কি দি থৈ দিছে চোৱা 5 নম্বৰটোত আমাক দিছে 4,1 ঠিক আছে সলিউশন গতিকে শূন্য দুটাৰ সমষ্টি আমাক দি থৈ দিছে 4 ঠিক আছে তাৰ পিছত শূন্য দুটাৰ গুণফল দি থৈ দিছে আমাক 1 ঠিক আছে এতেকে আমি কি কৰিব লাগিব এতেকে যেহেতু আমাৰ ইয়াতো মিলোৱা আছে সমষ্টিৰ সূত্ৰটো আছিল আমাৰ -b/a আৰু গুণফল আছিল আমাৰ c/a ইয়াতো এৰ মান 1 গতিকে ইয়াতে আকৌ কৰিব নালাগে এতেকে আমি ডাইৰেক্ট লিখিলে হ'ল a = 1
বি ইকুৱেল টু -4 চি ইকুৱেল টু 1 এতেকে ডি ঘাত বহুপদ ৰাশিটো হ'ব ডাইৰেক্ট এনেকৈ লিখি দিলে হ'ল এতেকে ডি ঘাত এতেকে ডি ঘাত বহুপদ ৰাশিটো হ'ব আমাৰ কি হ'ব ডি ঘাত বহুপদ ৰাশিটো আমাৰ এৰ মান 1 আছে 1x² মানে ডাইৰেক্ট x² তাৰপিছত x² প্লাছ bx বিৰ মান আছে আমাৰ -4 মানে -4x হ'ব হয়নে তাৰপিছত আৰু আছে আমাৰ প্লাছ c চিৰ মান আছে আমাৰ 1 এটোই হ'ব আমাৰ ডি ঘাত বহুপদ ৰাশি ঠিক আছে x² -4x +1 এটোই আমাৰ আশা কৰো তোমালোকে 2 নম্বৰটো বুজি পাইছা এবাৰ আমি আলোচনা কৰিম কোৱেশ্চন নম্বৰ 3 গতিকে আমাক কোৱেশ্চন নম্বৰ 3 কি কৈছে ডি ঘাত বহুপদবোৰ নিৰ্ণয় কৰা যাৰ শূন্যকেইটা তলত দিয়া ধৰণৰ গতিকে আমাক ডি ঘাত বহুপদটো নিৰ্ণয় কৰিব দিছে আৰু তাৰ শূন্যকেইটা তলত দি থৈছে ঠিক আছে গতিকে আমাক এনেকৈ 1 2 3 4টা দি থৈ দিছে গতিকে প্ৰথম আমি 1 নম্বৰটো কৰি চাওঁ ঠিক আছে 1 নম্বৰটো আমাক দিয়া আছে -4 আৰু 3/2 গতিকে সলিউশন কৰিম যে আমি ইয়াত এনেকৈ লিখি ল'ব যে হিয়াৰ ইয়াতে আৰু আলফা ইকুৱেল টু মই -4 ধৰিলোঁ ঠিক আছে আৰু বিটা ইকুৱেল টু মই 3/2 ধৰিলোঁ এতেকে আলফা প্লাছ বিটা ইকুৱেল টু কিমান হ'ব ইয়াতেতো -4 আছে আৰু থাকিল আমাৰ প্লাছ 3/2 হয়নে নাই গতিকে মই যদি ইয়াতে লসাগু ওলাও কিমান হ'ব 2 একাৰি 2 বাৰ যাব 2 4 গুণ 8 2 ৰে 2 1 বাৰ যাব 3 গুণ 3 মাইনাছ এইটোৰ পৰা প্লাছ 3 গ'লে -5 ডিভাইড বাই 2 হয়নে নাই তাৰপিছত এইবাৰ আমি এইটো আমি কি পালোঁ সমষ্টি পালোঁ ঠিক আছে তাৰপিছত আমি গুণফলটো উলিয়াব লাগিব গুণফলটো কি আছিলে আলফা ইনটু বিটা আছিলে গতিকে আলফাৰ মান আছিলে -4 হয়নে আৰু বিটাৰ মান আছিলে আমাৰ 3/2 এতিয়া কিমান হ'ব আমাৰ 4 3 গুণ সৰি 2 ৰে যদি মই কাটো 2 2 গুণ 4 ঠিক আছে 2 3 গুণ -6 এইটো হৈছে আমাৰ গুণফল আমি লিখিম যে এতেকে ডি ঘাত বহুপদটো হ'ল k x² মাইনাছ আলফা প্লাছ বিটা হোল ইনটু x প্লাছ আলফা ইনটু বিটা ঠিক আছে ইকুৱেল টু k x² মাইনাছ আলফাৰ মান -5/2 প্লাছ -5/2 পাইছোঁ আৰু x টো বাহিৰত থাকিবই ঠিক আছে আৰু আলফা ইনটু বিটাৰ মান আমি কিমান পাইছোঁ -6 পাইছোঁ ঠিক আছে গতিকে এতিয়া আমি কি কৰিব পাৰোঁ আমি লিখিব পাৰোঁ ইকুৱেল টু k x² আৰু মাইনাছে আমাৰ প্লাছ হৈ যাব এইটো থাকিব আমাৰ 5/2x আৰু প্লাছে মাইনাছে -6 ঠিক আছে এইখিনি আমি এনেকৈ ভাঙি লৈছোঁ যে যেতিয়া আমাৰ k ইকুৱেল টু 2 হয় ঠিক আছে k ইকুৱেল টু 2 হ'লে আমাৰ এইটো কিমান হ'ব জানানে 2x² হ'ব ঠিক আছে ডি ঘাত সমীকৰণটো হ'ব আমাৰ 2x² প্লাছ তাৰপিছত আৰু এইটোৰ যিহেতু 2 ল'লে ইয়াতে 2টো কাটা যাব গতিকে অনলি 5x থাকিব আৰু 2 ৰে এইটো কাটিলে 3 বাৰ হ'ব আৰু 2 ৰে এইটো পূৰণ কৰিলে আমাৰ কিমান হ'ব পূৰণ কৰিলে 2 6 গুণ 12 ঠিক আছে গতিকে এইটোৱে হ'ব আমাৰ ডি ঘাত সমীকৰণ বুজি পাইছা ইয়াৰ পিছত আমাৰ 2 নম্বৰটো আমাক কি দিয়া আছে গতিকে আমাক 2 নম্বৰটো দিছে 5 আৰু 2 গতিকে মই ইয়াতে যদি কৰোঁ হিয়াৰ ইয়াত মানে আলফা ইকুৱেল টু 5 এণ্ড বিটা ইকুৱেল টু 2 এতেকে আলফা প্লাছ বিটা ইকুৱেল টু আমাৰ কিমান হ'ব 5 প্লাছ 2 ইকুৱেল টু 7 আৰু আলফা ইনটু বিটা ইকুৱেল টু কিমান হ'ব 5 ইনটু 2 ইকুৱেল টু 10 এতেকে ডি ঘাত বহুপদটো এতেকে ডি ঘাত বহুপদটো হ'ব আমাৰ কি হ'ব সূত্ৰটো আছিল k ডি ঘাত বহুপদটো হ'ব আমাৰ k x² মাইনাছ আলফা প্লাছ বিটা হোল ইনটু x প্লাছ আলফা ইনটু বিটা ঠিক আছে এইটো আমাৰ সূত্ৰ আছিলে নাই k তাৰপিছত x² মাইনাছ আলফা প্লাছ বিটাৰ মান আমি কিমান পাইছোঁ 7 পাইছোঁ আলফা ইনটু বিটাৰ মান আমি 10 পাইছোঁ গতিকে এইটো আমাৰ কিমান হ'ব যে যেতিয়া k ইকুৱেল টু 1 হয় ঠিক আছে যেতিয়া k ইকুৱেল টু আমাৰ 1 হয় তেতিয়া আমাৰ ডি ঘাত বহুপদটো কিমান হ'ব এইটো হ'ব তোমাৰ x² মাইনাছ 7x প্লাছ 10 এইটো হ'ব আমাৰ ঠিক আছে বুজি পাইছা তোমালোক তাৰপিছত 3 নম্বৰটো আমাক কিমান দিছে 1/3 আৰু -1 গতিকে মই ইয়াতে লিখিব লাগিব যে আমাক ইয়াৰ
আলফা ইকুৱেল টু 1/3 আৰু বিটা ইকুৱেল টু কিমান -1 মানে এতেকে আলফা প্লাছ বিটা ইকুৱেল টু কিমান হ'ব 1/3 প্লাছ -1 ঠিক আছে 1/3 প্লাছ মাইনাছে -1 হ'ল 3 × 3 1 বাৰ যাব 1 × 1 মাইনাছ 3 × 3 1 -3 হ'লে -2 বাৰু ইয়াত কিমান হ'ব আমাৰ 3 হ'ব ঠিক আছে এবাৰ মই গুণফল আলফা ইনটু বিটা 2 উলিয়াম ঠিক আছে 1/3 ইনটু -1 এইটো আমাৰ কিমান হ'ব -1/3 হ'ব ঠিক আছে এইটো আমাৰ গুণফল হ'ল এতেকে দ্বিঘাত বহুপদটো হ'ল এতেকে দ্বিঘাত বহুপদটো হ'ল আমাৰ k x স্কয়ার মাইনাস আলফা প্লাস বিটা হোল ইনটু x প্লাস আলফা ইনটু বিটা গতিকে k টো এনেকে থাকিল x স্কয়ার আলফা প্লাস বিটাৰ মান মই কিমান পাইছিলো -2/3 পাইছিলো হোল x আৰু আলফা ইনটু বিটাৰ মান মই কিমান পাইছো -1/3 পাইছো গতিকে ইয়াতে আমাৰ কিমান k x স্কয়ার মাইনাছে প্লাস 2/3x আৰু -1/3 ঠিক আছে এটা যেতিয়া k ইকুৱেল টু 3 হয় ঠিক আছে যেতিয়া k ইকুৱেল টু 3 হয় তেতিয়া আমাৰ কিমান হ'ব 3x স্কয়ার প্লাস 2x মাইনাস 1 এটো হৈছে আমাৰ দ্বিঘাত বুজি পাইছা 3x স্কয়ার প্লাস 2x মাইনাস 1 এটোই আমাৰ ৰাশিটো হ'ব 4 নম্বৰতে তোমাক কি দিছে ধৰি ললো আমি হিয়াৰ আলফা ইকুৱেল টু 3/2 আৰু বিটা ইকুৱেল টু -2 এতেকে আলফা প্লাস বিটা ইকুৱেল টু 3/2 প্লাস -2 ঠিক আছে 3/2 -2 2 হল এক বাৰ যাব 3 × 3 -1 গতিকে ইয়াতে আমি 3/2 আৰু -2 থাকিল ইয়াৰ যদি আমি 2 আৰু 1 লসাগু উলিয়াও 2 হ'ব 2 এৰে 2 এক বাৰ যাব 1 3 × 3 মাইনাছ 1 এৰে 2 2 বাৰ যাব সেই 2টো ইয়াৰ লগত পূৰণ হ'ব 2 2 4 গতিকে 3 - 4 কৰিলে -1 থাকিব আৰু 1/2 গতিকে ইয়াৰ যদি আমি গুণফল উলিয়াও কিমান হ'ব আলফাৰ মান আছিল 3/2 আৰু বিটাৰ মান আছিল আমাৰ -2 ঠিক আছে গতিকে 2 এৰে 2 কাটা যাব -1 থাকিব ঠিক আছে গতিকে 3 × 1 -3 হ'ল তাৰ পিছত আমি যদি দ্বিঘাত বহুপদটো উলাও এতেকে দ্বিঘাত বহুপদ ৰাশিটো হ'ব আমাৰ কি হ'ব k x স্কয়ার মাইনাস আলফা প্লাস বিটা হোল ইনটু x প্লাস আলফা ইনটু বিটা ঠিক আছে ইয়াতে কি থাকিল নে তাৰ পিছত x স্কয়ার মাইনাস আলফা প্লাস বিটাৰ মান মই কিমান পাইছিলো -1/2 পাইছিলো ঠিক আছে আৰু আলফা ইনটু বিটাৰ মান মই কিমান পাইছিলো -3 পাইছিলো নে নাই এতে k x স্কয়ার মাইনাছে প্লাস হাফ x আৰু প্লাসে মাইনাছে -3 ঠিক আছে এতে k ইকুৱেল টু হলে আমাৰ কিমান হ'ব ইয়াত দ্বিঘাত বহুপদ ৰাশিটো হ'ব আমাৰ 2x স্কয়ার প্লাস 2 কেনসেল কৰিলে x থাকিব -2 3 × 6 এটোই হ'ব আশা কৰোঁ তোমালোকে বুজি পাইছা আৰু ভিডিওটো চাই যদি ভাল পালে তেনেহলে প্লিজ লাইক এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ